আজি গোলাঘাট একনং আদৰ্শ গাঁৱত আমি সদৌ অসম আহোমৰ লগতে লুইত মহিলা সংগঠন আৰু মহিলাধাৰী প্ৰকাশী সাংবাদিক মঞ্চৰ অৈজনত আজি অসম দিৱস আচলতে চাওলুং চুকাফা দিৱস আমি গোলাঘাট জিলাত পালন কৰিছোঁ আৰু আমি ইয়াতে প্ৰথম কাৰ্যসূচী হিচাপে আছিলে আমাৰ পতাকা উত্তোলন পতাকা উত্তোলন কৰে আমাৰ গোলাঘাট জিলাৰ আহোমসভাৰ সভাপতি মঞ্চ ৰুদ্ৰ গগৈ ডাঙৰীয়াদেৱে আৰু তাৰপিছতে পৰৱৰ্তী হ'ল আমাৰ পূজা পাইফৰালুঙৰ আমাৰ আমাৰ হেৰি গগৈ কুনা গগৈ ডাঙৰীয়াদেৱৰ মধ্যস্থতাত আমি এইখিনি ধৰ্মীয় কাৰ্যসূচী পালন কৰোঁ আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত ছাত্ৰ ছাত্ৰীসকলৰ কুইজ প্ৰতিযোগিতা কবিত্ৰ আবৃত্তিৰ পৰা আৰম্ভ কৰি মুকলি মঞ্চত উভন কৰা হয় তাৰ পৰৱৰ্তী পৰ্যায়ত আমাৰ ইয়াতে অনুসুবীয়াকৈ গাঁও ৰাইজে সকলোৱে মিলি সমন্বয়েৰে এক প্ৰীতিভোজৰ আয়োজনো কৰিছে আৰু সকলোৱে আয়োজন সুন্দৰভাৱে হৈছে আৰু লগতে আমাৰ মুকলি মঞ্চত আমাৰ জি আৰ কলেজৰ প্ৰফেচাৰ ৰিটায়াৰ্ড তেখেত এমকসকল তেখেত আহিছিল আৰু তেখেতে নিজৰ নিৰ্দিষ্ট বক্তা হিচাপে ইয়াত বক্তব্য ৰাখিছে লগতে আমাৰ ডিপু ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰ পেলায় আমার ইয়াতে বক্তব্য রাখিছে সুন্দর এই কার্যসূচী আমার সকল রাইজ ইয়াত একত্রিত হয়ে আজি এই চাউলং চুকাফা দিবস উদযাপন করে আমি সামরণি ধন্যবাদ ধন্যবাদ একটা ব্যবস্থা সরকারি ব্যবস্থা করলে সেই হিসাবে ইংৰাজী দুই তিনট দুই ডিচেম্বর তারিখটুক চুকাফার আগমন উপলক্ষে আমি অসমাসী অসম দিৱস হিচাপে পালন কৰোঁ এইটো আমি ডাঙৰ সৰু সকলোৱে অকণমান জানো হয়তো আজিকালি চৰকাৰী ব্যৱস্থাৰ সুবিধাৰ কাৰণে দুই ডিচেম্বৰটো কৰা হ'ল প্ৰকৃততে ষোল্ল আঘোণটো কৰাহেঁতেন মই ভাবোঁ বেছি ভাল হ'লহেঁতেন ক'ৰবাত ক'ৰবাত ষোল্ল আঘোণ হয় কেতিয়াবা কোনোবা বছৰ কেতিয়াবা পোন্ধৰ আঘোণো হয়গৈ আপোনালোকে চাব মই ভাবোঁ যে আহোমসভা বা বাকী যিসকল সংগঠন আছে তেখেতসকলে এই কথাটো অকণমান চিন্তা কৰি চাব পাৰে যে আমি অসমীয়া তাৰিখটো ৰং উদযাপন কৰি অসমখনক আন্তৰ্জাতিকভাৱে প্ৰতিষ্ঠা কৰিবলৈ সপ্তম শতিকাত চেষ্টা কৰি কৃতকাৰ্যতা লাভ কৰিছিল সেই হিউ এন চাঙেই কৈছিল যে অসমৰ ভাষা যিটো আহোমসকলে গ্ৰহণ কৰিছিল বা ঘোষণা কৰিছিল যে অসমীয়া ভাষাই ৰাজকীয় ভাষা হ'ব সেই অসমীয়া ভাষাটোকেই হিউ এন চাঙে কৈছিল যে এই ভাষাটো ভাৰতবৰ্ষৰ বাকী ভাষাৰ পৰা কিছু হ'লেও পৃথক আজি আমি অলপ দিনৰ আগতে এই কুইজত আপোনালোকে শুনিছে যে অসমীয়া ভাষাই শাস্ত্ৰীয় মৰ্যাদা লাভ কৰিছে ভাৰতবৰ্ষত